নমস্কার, নিউজ এইটিনের এই ডিজিটাল সম্প্রচার আপনার চাই থাকার কারণে আপনার ধন্যবাদ জানাইছো। এই মুহূর্তে আমি উপস্থিত আছো ধুবুরীর ভারত বাংলা সীমান্তর যে ব্রহ্মপুত্র নদীর ঘাট আছে সেই ঘাটত। কারণ এটাই কারণ, শিল্পী রমেন বৰুৱাৰ সন্ধানত ইতিমধ্যে গুৱাহাটীৰ পৰা পলাশবাড়ীৰ পৰা আৰম্ভ কৰি ব্ৰহ্মপুত্ৰ নৈৰ এক কথাত ক'বলৈ গ'লে গুৱাহাটীৰ পৰা যে ডাউন ষ্ট্ৰীম আছে সেই ডাউন ষ্ট্ৰীমত বিভিন্ন ঠাইত SDRFএ তেওঁলোকৰ অভিযান চলাই আছে আৰু কালিও অভিযান চলাইছিল। আজি কিন্তু দেখা গৈছে সীমান্তৱৰ্তী বিভিন্ন পাতামাৰী ইত্যাদি অঞ্চলত তেওঁলোকে অভিযান চলাইছে। অভিযানত তেওঁলোকে এতিয়ালৈকে কি সন্ধান পালে বা আমি তেওঁলোকৰ লগত কথা পাতিম। এতিয়ালৈকে আপোনালোকে কালিৰ পৰা অভিযান চলাই আছিল, কি ধৰণে আমাৰ ইয়াত ধুবুৰী ডিষ্ট্ৰিক্টত তিনিটা জাগাত SDRF টিম ডিপ্লয় কৰা আছে, ধুবুৰীৰ পৰা এটা, বিলাচীপুৰৰ পৰা এটা আৰু চাপৰৰ পৰা এটা। তো সিহঁতে গোটেই দিন মানে সন্ধিয়া হোৱালৈকে মানে অভিযান অব্যাহত ৰাখিছে আৰু যোনখিনি মানুহ মানে সিহঁতক ইনষ্ট্ৰাকশ্যন দিয়া আছে, যোনখিনি মানুহ লগ পাব সিহঁতকো মানে সেই সম্পৰ্কত মানে যাতে অবগত কৰে, যাতে মানে নৈ পাৰিয়া ৰাইজক আপোনালোকে ইনফৰ্ম কৰিছে। হয় আৰু ভিতৰে ভিতৰে চৰাঞ্চলসমূহ আছে, তাতো কিবা যে মেইন ষ্ট্ৰীমৰ মাজত যিবিলাক চৰ আছে ব্ৰহ্মপুত্ৰ। আচ্ছা, যদি এটা কথা আমি সুধিব যাওঁ, চাপৰৰ পৰা আপুনি যেনেকে কৈছে একদম সীমান্তলৈকে পাতামাৰীলৈকে এই কিমান কিলোমিটাৰ ব্ৰহ্মপুত্ৰ ইয়াত, আৰু কিদৰে আপোনালোকৰ টীম কাম কৰি আছে? এইটোতো মোটামুটি আমাৰ টীমটো মোটামুটি 8-10 কিলোমিটাৰটো মানে ডিষ্টেঞ্চ কভাৰ কৰিছে মোটামুটি। হয়, এইটোতো প্ৰায় ধৰক 100-150 কিলোমিটাৰ দীঘলীয়া পথ। হয় হয়, এই 100-150 কিলোমিটাৰ পথত আপোনালোকৰ কেইবাটাও টীম আছে, আপোনালোকৰ চাৰ্জ কৰাৰ মানে পদ্ধতিটো কি? আমি সেইটোৱেই আছিল জানিব বিচাৰিছোঁ। আমি আচলতে পানীৰ মানে উপৰভাগটো চাৰ্জ কৰা হৈছে, কাৰণ এইটোতো 3 দিন হৈ গ'ল, যদি বডিটো মানে হেৰি নহয় মানে সময় চাব গ'লে ফ্লোটিং মানে হওয়ার চান্স এটা আছে। হয় মানে যদি তেওঁ পানীত পৰিছে তেতিয়াহলে হয়তো এইটো সময়ৰ ভিতৰত তেওঁ ফ্লোটিং হ'ব লাগে। তো আৰু মানে আজি আৰু কুট কুট কেনেকে চলাব, আজি দিনটো কেনেকে চলিব? আৰু আজি দিনটো আমাৰ অতিবৃষ্টিত 3টা টিমে চলিব, আৰু সেইটো পাৰো আছে, হাতচিংমাৰী টিম এটা আছে আৰু মানকাছৰ টিম। মেইনলি নদীৰ যিটো মেইন ষ্ট্ৰীম য'ত মানে মূল ধাৰাটো যায়, নৈ যিহেতু ইয়াত বৃহৎ, বৰ্তমানে বাৰিষাত প্ৰায় ধৰক 40 কিলোমিটাৰ বহল হৈ গৈছে, তেনে ক্ষেত্ৰত আপোনালোকে কোনটো অঞ্চলত মানে 40 কিলোমিটাৰ গোটেই কৰিব না গোটেই মেইন ষ্ট্ৰীমটোতে কৰিব? আমি তল দি থকা হৈছে, মেইন ষ্ট্ৰীমটো চোৱা গৈছে, চাইডতো চোৱা গৈছে, চৰাঞ্চলতো তেওঁ এটা কথা স্পষ্টকৈ কৈছে যে চৰাঞ্চলৰ লগতে নৈ কাষৰীয়া যিটো অঞ্চল আছে সেই অঞ্চলৰ যি ৰাইজ আছে তেওঁলোকক ইতিমধ্যে তেওঁলোকে অৱগত কৰাইছে। আৰু যদি আমি ক'ব বিচাৰোঁ, ব্ৰহ্মপুত্ৰ আপোনালোকে ইয়াত আমি দেখুৱাইছোঁ এনেকুৱা এটা ৰূপ, কিন্তু এই মাজে মাজে চৰসমূহ, ইয়াৰ মাজত চৰ আছে আকৌ হৈ পেলাই ব্ৰহ্মপুত্ৰ আছে, এনেকে যদি আমি ব্ৰহ্মপুত্ৰক ধুবুৰীৰ এই প্ৰান্তৰ পৰা মানকাছৰ বা হাতচিঙিমাৰী সেই প্ৰান্তলৈ যাওঁ, প্ৰায় যদি আমি বহলে ক'ব যাওঁ বাৰিষাৰ দিনত ইয়াৰ প্ৰায় 40 কিলোমিটাৰ এটা বহলীয়া এটা অঞ্চল হয়। আৰু এই 40 কিলোমিটাৰ বহলৰ অঞ্চলৰ ভিতৰত কিন্তু আচলতে নদীৰ কিছু কথা আছে, মেইন ষ্ট্ৰীম আৰু চাব ষ্ট্ৰীম আছে, এনেদৰে তেওঁলোকে টীম সাজু কৰিছে। SDRFৰ এইদৰে টীম আছে, এনেকুৱা বহু টীম আছে চাপৰৰ পৰা একদম ব্ৰহ্মপুত্ৰৰ লাষ্ট পাৰ্ট, যদি আমি ক'ব যাওঁ পাতামাৰী সীমান্ত যিটো ভাৰত বাংলা সীমান্ত অন্তিম পাৰ্টলৈ এনেদৰে তেওঁলোকৰ পাৰ্ট আছে। ৰাতিপুৱাৰ পৰা তেওঁলোকে অভিযান আৰম্ভ কৰিছে আৰু গধূলিলৈকে, আন্ধাৰ নহালৈকে তেওঁলোকে এই অভিযান চলি থাকিব। এই মুহূৰ্তত আমি এই টেলিকাষ্ট দেখুৱাৰ কাৰণে তেওঁলোকে ৰৈ গৈছে, ইঠাইত আমি তেওঁলোকক ৰখিবলৈ অনুৰোধ কৰাৰ কাৰণে তেওঁলোকে ৰৈছে, কিন্তু তেওঁলোকে কিন্তু গোটেই নদীত তেওঁলোকে তন্ন তন্নকৈ তালাচী চলাইছে। কিন্তু মুঠৰ ওপৰত কথা হ'ল, এতিয়ালৈকে কিন্তু কোনো ধৰণৰ কোনো খবৰ তেওঁলোকে পোৱা নাই, তেওঁলোকৰ যি চ'ৰ্চ লগাইছে তাতেও কোনো খবৰ পোৱা নাই। আৰু এতিয়ালৈকে আচলতে যদি ধৰি লোৱা হয় শিল্পী ৰমন বৰুৱা তেওঁ তাতে নৈত পৰিছিলে বা তেওঁ নৈত পৰা যদি তেনেকুৱা চিন্তা কৰা হয় তেতিয়াহ'লে কিন্তু হয়তো 3 দিন হৈছে বা এইটো যিটো টাইম হৈছে, তেওঁ যিটো টেকনিকেল কথা ইতিমধ্যে আমাক বিষয়াজনে যিটো কৈছে SDRFৰ যে টেকনিকেল কথা, এইটো 3 দিন পিছত নৈত ফ্লোট কৰিব লাগে, আচলতে ভাহি উঠিব লাগে, সেই তেনেকুৱা এটা ছিষ্টেম থাকে তেওঁলোকৰ, ইমান দিনে তেওঁলোকৰ অভিজ্ঞতাৰ পৰা তেওঁলোকে বৰ্ণনা কৰিছে। কিন্তু এতিয়ালৈকে তেওঁলোকে কোনো ফ্লোটিং হোৱাৰ ৰিপৰ্ট পোৱা নাই বা এই অঞ্চলৰ চাপৰৰ পৰা ধুবুৰী সীমান্তলৈকে যদি কৈছোঁ প্ৰায় 120-150 কিলোমিটাৰ দীঘলীয়া ব্ৰহ্মপুত্ৰ ইয়াত, আৰু এই গোটেই অঞ্চলটোত কিন্তু এতিয়ালৈকে কোনো খবৰ পোৱা নাই। কিন্তু তেওঁলোকে বিভিন্ন ঠাইত তেওঁলোকৰ চ'ৰ্চ লগাই ৰাখিছে, চৰাঞ্চলত তেওঁলোকে চ'ৰ্চ লগাইছে, নৈ কাষৰীয়া অঞ্চলসমূহ চ'ৰ্চ লগাইছে, আৰু তেওঁলোকৰ পেট্ৰলিং যিখিনি বহুত পেট্ৰলিং ৰাবাৰ বোৰ্ডৰ যিটো পেট্ৰলিং, সেই পেট্ৰলিং কিন্তু তেওঁলোকে কালিৰে পৰা আৰম্ভ কৰিছে, আজিও কিন্তু অব্যাহত আছে তেওঁলোকে পেট্ৰলিং। নিউজ এইটিনৰ এই ডিজিটেল সম্প্ৰচাৰ আপোনাৰ চাই থাকিবলৈ ধন্যবাদ। পৰৱৰ্তী সময়ত যদি এই বাতৰিৰ বিষয়ত আন কিবা আচলতে ডেভেলপমেণ্ট হয় বা আন কিছু আপডেট আহে তেতিয়াহ'লে পুনৰ আপোনালোকক আমি জনাবলৈ চেষ্টা কৰিম। কিন্তু এই মুহূৰ্তত ধুবুৰী সীমান্তৰ পৰা আপোনালোকক আমি জনাইছোঁ যে এতিয়ালৈকে চাৰ্চ অভিযান চলি আছে, কোনো ধৰণৰ কোনো কিন্তু সংসূত্ৰ এতিয়ালৈকে পোৱা যোৱা নাই।